Hi friends, welcome back to Buhum Poultry Farming. Aji day 34 morning or ratipura aru video apnalok korikhini dekhawabo khojissu. Eto hapwali hoy local. So moi bahirot enwa kiba thoi disu aru ei pukhrit. So apnalok dekhwam kiba to ei Sonali murgi to so ahok farmot bitorot. Aji day 34 morning or day series apnalok bonakhini dekhawabo khojissu. So अपना लोग वीडियो तो देखाऊं क्या रातिपुৱাৰ 6:30 7টা এনেকুৱা বাজিছে এই ৰাতিপুৱাতে বহুত ৰ'দ আহিছে আমাৰ ডাইৰেক্ট কিবা ৰ'দটো পৰে অৱস্থা বেছি নহয় সেইবিলাক চাওক মুৰ্গীবিলাক সব ঠিকই আছে হা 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 বৰ্তমান মুৰ্গী সব ঠিকই আছে যোৱাকালি মই ইউনিলিফ মেডিচিনটো কিবাটো আৰু এই মেডিচিনটো ইউজ কৰিছিলোঁ সো এইটো মেডিচিনটোৱে ইয়াতে মিক্স হৈ আছে পানীটো শেষ হোৱা নাই সো আজি 12টা এটাৰ লাগি এইটো এনেকৈ থাকিব সো আজি আৰু প্লেন ৱাটাৰ দিম এইটো শেষ হ'লে প্লেন ৱাটাৰ দিম আৰু আজি মুঠতে 12টা এটামান বজাত ফুল সময় থৈ দিম সো আজি এক ৰাতিটোৱে হৈ যাব সো মুৰ্গীবিলাক সব ঠিকই আছে আৰু দানাবিলাক ওকে দানাবিলাকো গোটেই ঠিকই আছে বৰ্তমান আপুনি লগে এনেকুৱা কৰিলে হ'ল এতিয়া জাস্ট মই ত্ৰিপালটোৱে উঠাই দি দিম সো মুৰ্গীবিলাক সব ঠিকই আছে একো প্ৰবলেম নাই সব সুস্থ সব এক্টিভ এইটো মুৰ্গীবিলাক চাব পৰা গোটেই এক্টিভ আছে এইবিলাক গোটেই সব ঠিকই আছে মুৰ্গীবিলাক এইটো আৰু মই এইফালে পাকা বনাইছিলোঁ না এইফালে পাকাটো ইয়াৰ কাৰণে মই কি কৰিছোঁ টিংটো টানিখিনি নহ'লে ইফালে ওলাই যাব ইফালে পাকা বনাইছিলোঁ নেক্সটত এইটোও কমপ্লিট হ'ল ফ্ল'ৰটো আৰু এইটোতো ফ্ল'ৰ আছে আৰু ইয়াতে ব্ৰিডিং কৰি থৈছোঁ ইয়াতে 200 সোণালী মুৰ্গী চেম মই ডে চিৰিজ এনেকুৱা বনাই আছোঁ ই চেম ষ্টাইলতে এইটোও কিবা কৰিখিনি মই কিবা কৰিছোঁ আৰু ব্ৰিডিং কৰিছোঁ এইটোও সোণালী মুৰ্গী হয় ইয়াতে 200 আছে ইয়াত 100 ইয়াত 100 আছে সব মুৰ্গীবিলাক সব ঠিকই আছে এইটো মোৰ নিজৰ পাৰ্সোনালি পুহিম মাংসৰ কাৰণে তো দামটো যিয়ে নহওক দাম কম হ'লেও মই চেল কৰিম কিবাটো এই কিলো এতিয়া নহয় যেতিয়া ডাঙৰ হ'লে মাৰ্কেটত যি দাম সেইটোৱে বেছি মুৰ্গীবিলাক সব ঠিকই আছে এইটো যোৱাকালি ভেকচিন মাৰিলোঁ ৰাতি আজি দি 8 দিন হ'ল এইটো আজি ডে 34 মৰ্নিঙৰ ডে চিৰিজ আৰু ভিডিঅ'টো বনাইখিনি আপোনালোক দেখুৱাই আছোঁ যোন মোৰ পাৰ্টনাৰবিলাক মোৰ পৰা মুৰ্গী পোৱালি লৈ যোৱাবিলাক অলপ ফাৰ্ষ্ট বিগিনাৰ্ছবিলাক যেনেকুৱা সুবিধা পাইছে মোৰ ভিডিঅ'টো এইটো আপোনালোকৰ কাৰণেই বনাইছোঁ মই এইটো তো মই যেনেকুৱা কৰিছোঁ ব্ৰিডিং এনেকুৱাই চেম ব্ৰিডিং কৰি যাই থাকিলে হ'ল তো এই ভিডিঅ'টো স্পেচিয়েল এটাৰ কাৰণে যেনে মোৰ পৰা মুৰ্গী পোৱালি লৈ গৈছে আৰু যোনে লৈ যোৱা নাই এটাৰ কাৰণে সেও এইটো যেনিবা লৈ যোৱাৰ কাৰণে মাত্ৰ নহয় লৈ নাযোৱাৰ কাৰণেও মোৰ পৰা চাইখিনি শিকিব পাৰিব আৰু যাতে বহুত দূৰৰ পাৰ্টনাৰ ফাৰ্মাৰ্ছবিলাক নৰে এনেকুৱা এইখিনি লৈ যাবা চ' এইটোৱে বহুত ভাল যে মোৰ ভিডিঅ'টো চাইখিনি অলপ হ'লেও শিকিখিনি আপোনালোকে আগবাঢ়ি যাব পাৰিব ঠিকে আছে এইদৰে আপোনালোকে ফাৰ্মিং কৰক গতিকে মই ভিডিঅ'টো ইয়াতে ৰাখিলোঁ মোৰ বহুত কাম আছে এতিয়া মুৰ্গী ডেলিভাৰী দিব লাগে এতিয়া আজিও চ' থেংক ইউ টেক কেয়াৰ হেভ এ গ্ৰেট ডে আৰু হেপী হোলি আজি হোলি হেপী হোলি